মই তেজস্বী যে আপোনালোক সকলোকে মোৰ চেনেল আসাম গাইড কৰিবলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বহুত ধুনীয়া ভিডিঅ', যিটো ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব কিদৰে পুৰণা হাৰ্ড ডিস্ক মানে পুৰণা কম্পিউটাৰ বা লেপটপৰ পৰা উলিওৱা হাৰ্ড ডিস্কটো আপোনালোকে কিদৰে ইউজ কৰিব। তাৰ বাবে আপোনালোকে প্ৰথমতে মোৰ ভিডিঅ'টো চাই যাওক। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহক দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এনেধৰণৰ পুৰণা হাৰ্ড ডিস্কসমূহ আপুনি পুনৰ ব্যৱহাৰ কৰিবৰ বাবে প্ৰথমতে আপুনি এটা হাৰ্ড ডিস্ক কানেক্টৰ কিনি ল'ব লাগিব। মই এইটো কিনিয়ে ৰাখিছোঁ। এইটো এনেধৰণৰ হাৰ্ড ডিস্ক কানেক্টৰ এটা আপুনি ফাৰ্ষ্ট কিনি ল'ব লাগিব। এইটো আপোনালোকে যিকোনো ওচৰৰে কম্পিউটাৰ দোকানত পাই যাব। ইয়াৰ লগত এডাল স্ক্ৰু ড্ৰাইভাৰ পাব এনেধৰণৰ, আৰু এডাল এনেধৰণৰ কেবুল এডাল পাব। এইটো কানেক্ট কৰিবৰ বাবে আপুনি প্ৰথমতে ইয়াৰ চাৰিটা চুকত ইয়াৰ দুটা নট আছে, এই নট দুটা খুলি ল'ব লাগিব। এইটোৰ দাম 250 পৰা 400 মান টকাৰ ভিতৰত পাই যায়। এনেদৰে মই স্ক্ৰুকেইটা খুলি ল'লোঁ। খোলাৰ পিছত এইটো টান মাৰিলে এখন ওলাই আহিব এনেদৰে। তাৰপিছত আপুনি আপোনাৰ হাৰ্ড ডিস্কটোৰ চাৰিটা চুকত চাৰিটা স্ক্ৰু লগোৱা হয়, তাকে মই এইকেইটা খুলিয়ে ৰাখিছোঁ। এইকেইটা প্ৰথম আপোনালোকে খুলি ল'ব। খুলি লোৱাৰ পাছত লাহেকৈ এইটো অলপ আগলৈ হেঁচা মাৰি দিলে খুলি আহিব। এই কভাৰটো এতিয়া আমাক প্ৰয়োজন নাই। এইটো হ'ল আমাৰ হাৰ্ড ডিস্কটো। তাৰপাছত এতিয়া আমি এইটো হাৰ্ড ডিস্ক কানেক্টৰটোৰ যিটো ওপৰৰ খপটো আছিলে সেইটো ইয়াত এনেদৰে লগাই দিব লাগিব। ইয়াত ফুটাটো আছে, এই ফুটাটোত এই কানেক্টৰটো সোমোৱাই দিলেই হ'ল এনেদৰে। এইটো হৈ গ'ল কানেক্ট। এতিয়া আমি এই বাকচটোত এইটো এনেদৰে সোমোৱাই দিম। সোমোৱাই পেলাই আকৌ স্ক্ৰুকেইটা আমি ইয়াত লগাই দিম। ফাৰ্ষ্ট এইটো এনেদৰে লগাই ল'ব। তাৰপিছত ইয়াতেতো দুইটা ছাইড একেই হয় এডাল কেবুলৰ। যিকোনো এটা ছাইড আপুনি আপোনাৰ কম্পিউটাৰ বা লেপটপত লগাব পাৰিব আৰু এটা ছাইড হাৰ্ড ডিস্কটোত লগাব লাগিব। তেনেদৰে লগোৱাৰ পাছত মই এতিয়া আপোনাক কম্পিউটাৰত দেখাই দিছোঁ কিদৰে এইটো কানেক্ট কৰিব। এটা মোৰ ইয়াত লগোৱাৰ পাছত মানে হাৰ্ড ডিস্ক কানেক্টৰটোত এটা লগোৱাৰ পিছত এটা মোৰ আৰু এটা মোৰ ইয়াত লেপটপত লগাই দিব আপুনি। এনেদৰে মই লগাই দিছোঁ। এইটো চাওক, এইটো কানেক্ট হৈ গৈছে, লাইটটো জ্বলি গৈছে। তাৰপিছত আপুনি আপোনাৰ কম্পিউটাৰত যাব, মাই কম্পিউটাৰ বুলি যিটো এপ্লিকেশ্যন আছে তাত গ'লে চাওক, এইটো এই তিনিটা হৈছে মোৰ হাৰ্ড ডিস্কৰ। হাৰ্ড ডিস্ক চি, হাৰ্ড ডিস্ক ই, হাৰ্ড ডিস্ক ডি এনেদৰে লিখা আছে। মই এইকেইটা আগতীয়াকৈ লিখি ছেভ কৰি ৰাখিছিলোঁ, কিন্তু এনেই ইয়াত লোকেল ড্ৰাইভ বুলিয়ে আহি যাব। এইটো যদি মই ইয়াৰ পৰা আঁতৰাই দিওঁ তেতিয়াহ'লে এইকেইটা নাইকিয়া হৈ যায়। চাওক, আকৌ মই ইয়াত যদি এইটো কানেক্ট কৰি দিওঁ, এইটো কানেক্ট কৰি দিছোঁ, আকৌ এইটো কানেক্ট হৈ গৈছে। আৰু ইয়াত এইটো চাওক, তিনিটা ফল্ডাৰ শ্ব' কৰি দিছে ইয়াত এইটো হাৰ্ড ডিস্কত আপুনি আগতে যি য'ত ছেভ কৰি ৰাখিছিলে এই গোটেইখিনি বস্তু আপুনি ইয়াতে আকৌ পাই যাব যদি ডিলিট কৰা নাই।
তো আজিলৈ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।